নমস্কাৰ অসম 30 ব্লগছৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আজি আমাৰ দুনিয়াজনৰ অইল মাৰ্কেটত এখন বিহু বজাৰ লাগিছে, য'ত থলুৱা অসমীয়া পিঠা পনা, চাউল, চিৰা এইখিনি আমাৰ ওচৰ চুবুৰীয়া গাঁও অঞ্চলৰ যিখিনি খেতিয়ক আছে তেওঁলোকে আনি ইয়াত বজাৰ লগাইছে। আহক আপোনালোককো লৈ যাওঁ, দেখাওঁ কি কি পোৱা যায় ইয়াত। ক'ৰ পৰা আহিছে? উখাপুৰ। কি কি আনিছে আপোনালোকে? এইটো নতুন দেখিছোঁ, এইটো আপোনাৰ বিতৰ ৰং দিয়া ন? এইটোত মানে দাম কেনেকৈ? এইবিলাক 100 টকা হয়। ধন্যবাদ। ঘৰৰ হালধি আনিছে ন? দাদা ক'ৰ পৰা আহিছে? মই চাচনি। চাচনি, এই গুড় ক'ৰ, কি গুড় আনিছে এইবিলাক? এইবিলাক আপোনাৰ পিঠা পনাবোৰ হয়। এইখিনি ক'ৰ হয় গুড়? আচ্ছা আচ্ছা, কিলো কেনেকৈ ল'লে? কিলো 80 কৰে ন? ঠিক আছে, ধন্যবাদ। বাইদেউ নমস্কাৰ, ক'ৰ পৰা আহিছে? কুমুননগৰ। এইবিলাক আপোনালোকে ঘৰতে বনোৱা নেকি? দাদা আপুনি কিনিছে, কেনেকুৱা দাম, কেনেকুৱা পাইছে? দাম ধৰ বাইদেউ কোৱা নাই পায় বিহু বুলি। হয়, তাকে তেওঁ এতিয়া কি ব্যৱস্থা লয়? হয়, পিঠা লাড়ু চব লৈছে বাৰু বাইদেউ পৰা। হয়, ঠিক আছে বাৰু, 15 দেখিছোঁ। হয় হয়, বাইদেউ কি কি আনিছে আপুনি? হয়, এইবোৰ চাউল, কলা জহা। হয়, এইবোৰ আপোনাৰ নিজৰ খেতি নে নে ক'ৰবাৰ পৰা আনিছে এইবিলাক? হয়, হ'লচেলত আনিছে। হয়, ঠিক আছে।